বিদুষিনী বিদুষিনী দেহতে অন্তঃকণ্ঠ শুকাব ধৰিছে যোৱা অলপ পানী লৈ আহা মই আপোনাৰ কাৰণে পানী লৈ আহিছো বিদুষিনী দিয়া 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 পানী খাই শৰীৰ পৰে কঁপিব লাগিছে চকুৰ আগত মই দেখিছো অন্ধকাৰে বিদুষিনী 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 বৃন্দাবন মূর্তি মোর রাজ্যরা কয়েকজন
মহাৰাজ নহয় নাই নাই ৰজা মইহে মই ৰজা মই সেনাপতি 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 মই বোলে ৰজা খেল বলিয়া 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 মই বোলে ৰজা বলিয়া বলিয়া তোমাৰ মূৰৰ ওপৰত হয়তো পতংগ বাৰু পতংগৰ ৰক্ষা নাই ৰবা কৃষ্ণ গোপিনীৰ লগত নৃত্য কৰিছে কৃষ্ণ কদমৰ ডালত বহি বাঁহী বজাইছে ৰবা কৃষ্ণ ময়ো তোমাৰ লগত বাঁহী বজাম বাঁহীটো কেনেকৈ বাঁহীটো মই বজাম তুমি নাচিবা নাচা আকৌ নানাচা তুমি নানাচা তুমি বজোৱা মই নাচিম বজোৱা আকৌ তুমি নবজোৱা তুমি নবজোৱা নালাগে তুমি বজাব ময়ে বজাম ভৱিষ্যত কাৰ্যৰ বিষয়ে আলোচনা